দলামাৰা থানা মাননীয় অফিচ মহোদয়ক আজি যি 32 জনেল কাৰ্বি ইউথ ফেষ্টিভেলৰ যি মৎস্য ধৰাৰ যিটো আজিৰ পৰা নতুনকৈ এটা প্ৰতিযোগিতা আৰম্ভ কৰা হৈছে, তাৰ কাৰণে আমাৰ দলামাৰা থানাৰ অফিচাৰক আমন্ত্ৰণ জনোৱা হৈছিলে। কিন্তু অফিচাৰে বিশেষ এটা ডিউটিৰ কাৰণে বাহিৰত যাবলগীয়া হোৱাত ছাৰে মোক ফোন কৰি জনালে যে আপুনি একপাক গৈ চাই আহক বুলি, আৰু সেই মৰ্মে মই ইয়ালৈ আহিলোঁ। আহি দেখিছোঁ যে ইয়াৰ যিবিলাক যুৱকসকলে এই নদীত মাছ ধৰিবৰ কাৰণে খুব আগ্ৰহী হৈ আগবাঢ়ি আহিছে, আৰু তেওঁলোকে এই গোটেই নদীটোত আধা কিলোমিটাৰ এৰিয়া হ'ব এই এৰিয়াত বিস্তৃত হৈ মাছ ধৰিছে, আৰু মাছ ধৰি যিখিনি পাইছে তেওঁলোকে সেই মাছ ধৰিব অহাৰ কাৰণে তেওঁলোকক অনুপ্ৰাণিত কৰিবৰ কাৰণে আমাৰ দলামৰাৰ যি সাংবাদিক গোষ্ঠী তেওঁলোকে তেওঁলোকক দিবৰ কাৰণে কিছুমান পুৰস্কাৰৰ আয়োজন ৰাখিলে, আৰু সেই পুৰস্কাৰ তেওঁলোকক দি তেওঁলোকক অনুপ্ৰাণিত কৰিবৰ কাৰণে আগলৈ যাতে বিভিন্ন ক্ষেত্ৰবিলাকত আগবাঢ়ি যাবলৈ তেওঁলোকে নিজক প্ৰস্তুত কৰি তুলিব পাৰে, তেনে এটা মনত আশা লৈ তেওঁলোকে এই কাৰ্যসূচী অনুষ্ঠিত কৰিলে। আৰু ইয়াত আহি মোৰ খুব ভাল লাগিলে ছাৰে যে মোক এইটো দায়িত্ব দিলে, তাৰ কাৰণে মই ছাৰকো ধন্যবাদ দিছোঁ। আৰু এই সাংবাদিক গোষ্ঠীয়ে ছাৰক আমন্ত্ৰণ কৰিলে তেওঁলোককো ধন্যবাদ দিছোঁ ইমান এটা ধুনীয়া অনুষ্ঠানত আমন্ত্ৰণ কৰাৰ কাৰণে। আজি এই অনুষ্ঠানৰ জৰিয়তে মই গোটেই কাৰ্বি আংলঙৰ ইউথবিলাকক এইটোৱে ক'ব বিচাৰিম যাতে তেওঁলোকৰ জ্যেষ্ঠসকলে যিবিলাক কাৰ্যসূচী ৰাখে এই কাৰ্যসূচীবিলাকক আগবঢ়াই লৈ যাবৰ কাৰণে তেওঁলোকে যাতে সদায় অংশগ্ৰহণ কৰে সেইবাবে মই তেওঁলোকক অনুৰোধ জনালোঁ আজি এই মঞ্চৰ পৰা। ধন্যবাদ। তো আপ্রাংসে লা পিনি দাগ দুয়ারবাগুড়ি লা প্রেস ক্লাব কোর্টে দোয়ান মান সামে নিলেহিন প্যাং আডম পাঁচ জিরগুলো আডম পিনি নিলে তুম লা দাগ বিপু বিপু লা রিভার্ট মাতে আলাং রয়েলং নিলে তুম দুয়ারবাগুড়ি প্রেস ক্লাব প্যাঁচ পাতির বি পৌঁছে নিলে তুম লা দাগ আনি সিয়া ফামান মাতে নিলে তুম দাগ অকিপাহি বি পন দলো সোলং নিলে তুম দাগ চিপাতে পন তো দাব তো দাব মিন আনারলো নি তুম বাজি সিরা চিতিম পেন বাজি কে থমরা আচিতিম আনিলি তুম বিপন্ন তো কি বিপন্ন লং নিলি তুম দা ফার্স্ট সেকেন্ড থার্ড আনি তুম নং এই নি তুম বিপন্ন তো নং এ লং নিলি তুম আলং দা ফার্স্ট ফ্রাই কে লং পন লাকে তুম সিং তেরা লাকে 1.45 আন ফেনি লং পন পেন সেকেন্ড ব্যাংকে মেন সিং ফাংচু লাগে 1.32 লান ফেনি পন লং পন পেন মোহন তেরা লাগা 107 আন আলাংলি তুম লং পন লাসি আলাংলি তুম ফান ফার্স্ট সেকেন্ড থার্ড আনং এই নিলি তুম প্রেস ক্লাব আহিন পেন পিপন লা পেন সামে নিলি তুম লা নন লাসু ওকে পারহি লাসু কে দেং নাং কোকে লাল নি তুম দা দেবর বগরি লং যে লা নন নাং কে লিজি পেন আপ পেন চেংকো লা 32 জুনিয়র কার বি ইউ ফেস রামেন পেন সিনি তুম পিপন আসে লাসু মেন পেন নি তুম রাদা ফান আনিং কিপারুং পন আফান সিনি তুম ক্লেম পন লাসু বি পন পেন যে লাদাক আর রাত তুম সামে আনসে পাচিং থর পান লাপেন লাস্টাক ফেস্টিভেল ফান তুম ইসি কিরাব দুন জি ফান সিনে তুম পেন সিসিক চিদাং পন সিলা সো আপনি বাং প্রোগ্রাম বাং বিপন ল সি পিনি লাস বাং সো প্রোগ্রাম আলং যে নিলি তুম আলং দাক ডাইথর উসি সা ফান সি হাং ল সামে আলং নাই চিতং ন পর দে সামে ইনচার্জ ফান বাং আলং চিতং চিতং পেন নালিন তুম লং চিতং তুম পর দলমরা থানা লা
usi phansi hanglas tami alang na chitong de pela in church phansi alang na chitoi don pen pini dang chitong thek pos tami alang ni phansami ni tum hin pen surolo ta pen sami nili tum la fresh pen pini panchi ro la pen non banke nili tum consolation fresh tami ni tum long do ala bang hini bang phul khan ni tum pipon pen ni tum ansi pa jitong nong ekon unlock pipon ke Bipon pula, ini tum Duarbagori press lapen si organize pemenang bang bangke.